এফালে টেকেলি ফুটি উফৰি আপোনাৰ তাত পৰিলেগে এফালে ধুনীয়াকে আমাৰ আপোনাৰ হেৰি ফ্ৰিজৰ পৰা উলিয়াই আনিলো এইটো মাংসটো আৰু এফালে আদা নহৰু সব ধুনীয়াকে ৰেডি কৰি ললো আৰু খাই বিয়াত মস্তি চাবি আকৌ লাগি ধৰিব দাঁত চাত নাই হেল্ল' এভৰিৱান কি খবৰ আশা কৰোঁ সকলো ভালে আছে আৰু মোৰো ভালেই সকলোকে পুনৰবাৰ মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু মাতটো আপোনালোকে ধৰিব পাৰিছে গাটো বৰ এটা ঠিক নহয় আৰু আজি মই আপোনালোকৰ মাজলৈ এটা ৰেচিপি ভিডিঅ' লৈ আহিছোঁ আৰু আজিৰ ৰেচিপিটো হৈছে আপোনাৰ মানে টেকেলিত দিয়া মাংসত আপোনাৰ ভণ্টিয়ে বনাব মানে আমি দুইজনী মিলি পিনি বনাম আৰু কেনেকৈ বনাওঁ কি কৰিম মই দেখাই যাম গতিকে বলকচোন ভিডিঅ' ষ্টাৰ্ট কৰোঁ আৰু যাওঁ এতিয়া পাকঘৰলৈ তাই এইবোৰ বাকীবোৰ মানে বস্তু যি লাগে কাটি কৰি ৰেডি কৰি আছে গতিকে আপোনালোকক একেবাৰে পাকঘৰটোলৈ দেখাই আছোঁ পাকঘৰলৈ সোমাই আহিলোঁ এইগৰাকী আপোনাৰ বনাই আছে তাইহে ৰেডি কৰিব মই মানে এনেই অকণমান লাগি কৰি দিম আৰু এইফালে মাংস ইমান অকণমান যে মাংস প্ৰথম বনাম বেয়া হ'ব পাৰেতো মানে এনেই বনাই চাবিহে আৰু এইফালে আপোনাৰ আদা নহৰু পিঁয়াজ বিলাহী এইফালে আপোনাৰ মানে চব মিক্সিত দি দিব একেবাৰে ধুনীয়াকৈ বেছিকৈ বনোৱা নাই মানে ফাৰ্ষ্টতে মানে আপোনাৰ বনাই পিনি ফাৰ্ষ্ট টাইম ট্ৰাই কৰি চাই লওঁ এইফালেহে বনাব মই অকণমান হেল্পে কৰি দিম দিব লাগিব আপোনাৰ মানে এইটো মাটিৰ তলত লেপি লোৱা হৈছে টেকেলিটো ৰ'দত আপোনাৰ শুকুৱাই ল'ব লাগিব ফাৰ্ষ্ট টাইম ভালদৰে তাৰপিছতহে আপোনাৰ মানে মাংসখিনি ভৰাব পাৰিব আৰু এইফালে আপোনাৰ মিক্সিত দি দিছে মিশ্ৰণটো এইফালে আপোনাৰ পাকঘৰত মায়ে কি বনাইছে হেৰি পুৰি বনাব মানে আপোনাৰ এইবোৰ ৰুটি ধুনীয়াকৈ মঠি থোৱা আছে গাজৰে আলুগুটিয়ে বনাব আৰু আপোনাৰ দালি বনাই আছে আৰু এইটো হৈ গ'ল নে কি পিচি আদা নহৰুখিনি আছে এতিয়া বিলাহীটো ইয়াক কি পিচি ল'লি আদা নহৰুটো পিছা হৈ গ'ল আৰু এইফালে আছে আপোনাৰ বিলাহীও পিচি হৈ গ'ল আৰু তাৰপিছত কি দিবি এতিয়া মাংসখিনি অলপ মেৰিনেট কৰি থ'ব লাগিব ইয়াত কিবা দিব লাগিব নেকি আদা নহৰু মিক্সাৰ তাৰপিছত বিলাহী পিচাখিনি দি পানি অলপ মেৰিনেট কৰি থৈ দিম এয়া আমাৰ মানে মিশ্ৰণটো আপোনাৰ ৰেডি কৰি আছে আৰু এইটো মছলা দিয়া হ'ল নহয় মছলা আপুনি যি মছলা দিয়ে আৰু আমাৰ চব মছলা মানে মিক্সকৈ একেটা টেমাতে ভৰাই থোৱা আছিলে গতিকে আমি ইয়াৰ পৰা মছলাটো ইয়াত দি দিলোঁ এইখিনি বনোৱা টাইমত দিম আৰু এইখিনি আপোনাৰ লাষ্টত মানে যেতিয়া আমি টেকেলিত ভৰাম তেতিয়া দিম এইটো বস্তু আৰু এই দুটা আৰু এইফালে ধুনীয়াকৈ হাতে মিক্স কৰ হাতে নুচুৱে বোলে আপোনাৰ ধুনীয়াকৈ চামুচে মিক্স কৰি আছে এয়া ফ্ৰিজত ভৰাই থৈ দিলেকৈ হ'ল দিয়া আধা ঘণ্টামান ৰাখি দিম আপুনি মিশ্ৰণটো ধুনীয়াকৈ বনাই লোৱাৰ পিছত আপোনাৰ আধা ঘণ্টামানৰ কাৰণে ফ্ৰিজত এনেদৰে ৰাখি থ'লেই হ'ল বস্তুটো এয়া হৈ গ'ল এতিয়া মই আপোনাৰ এইটো মিশ্ৰণটো ধুনীয়াকৈ ফ্ৰিজত ভৰাবলৈ লৈ গৈ আছোঁ আৰু এয়া আপোনাৰ ধুনীয়াকৈ ফ্ৰিজত আধা ঘণ্টাৰ কাৰণে আমি ইয়াতে ৰাখি থৈছোঁ বস্তু আৰু এইফালে আমাৰ আইতা ধুনীয়াকৈ বহি আছে বোলে চুলিকেইডাল অকণ ভালকৈ থাকিবি ইমান ভালকৈ দিলেও বেয়া কৰি পেলাও যে গুঠি দিম দে ধুনীয়াকৈ আৰু আইতা এয়া বহি আছে ধুনীয়াকৈ আমাৰ ঘৰৰ সকলোৰে গা বেয়া মোৰো আপোনাৰ পানী লগা জ্বৰ নিচিনা হৈ আছে মাও তই ইমান হাঁহি আছ কেলে তেওঁ হাঁহি ক'বই নোৱাৰা হৈ আছে ইমান ধুনীয়াকৈ আকৌ কৈ দেখুৱাইছে তোকো হ'ব দে এয়া বাকী এতিয়া এইটো বস্তুটো আমাৰ ফ্ৰিজত থাকক বাকী টেকেলিটো শুকাইছেনে অলপমান চাই লওঁ তাৰপিছত আমি আকৌ ধুনীয়াকৈ আপোনাৰ যেতিয়া জুইত দিম তেতিয়া আপোনালোকে ধুনীয়াকৈ দেখাম আৰু আমাৰ মুনমুনি এইটো এনেকৈয়ে থাকে লেতেৰা পেতেৰাকৈ মানে আপোনাৰ এনেকৈ শুই থাকে আৰু তই শুই থাক দেই এইফালে আপোনাৰ এইটো টেকেলিটো শুকাইছে আৰু অলপ শুকাবলৈ বাকী আছে ইয়াতে ধুনীয়াকৈ ৰ'দত দি থৈছোঁ আমি ইয়াতে আৰু এইফালে দেখিছে আচাৰৰ বটলো আছে ইয়াতে আৰু এতিয়া টেকেলিটো শুকাই লওক তাৰপিছত একেবাৰে জুইত মানে দিম আৰু তেতিয়া দেখাই আছোঁ এইফালে ধুনীয়াকৈ আমাৰ আপোনাৰ হেৰি ফ্ৰিজৰ পৰা উলিয়াই আনিলোঁ এইটো মাংসটো আৰু এইফালে আদা নহৰু চব ধুনীয়াকৈ ৰেডি কৰি ল'লোঁ আৰু ইফালে আপোনাৰ টেকেলি জুই দি থোৱা আছে আপোনাৰ ধুনীয়াকৈ জুইত মানে টেকেলিটো দিছিলেহে এইফালে টেকেলি ফুটি উফৰি আপোনাৰ তাত পৰিলেগৈ এইফালে পৰিলেগৈ জুই ইয়াতে আছে এইবোৰ দেখিছিলে টেকেলি টুকুৰা আৰু এইফালে এইটো টেকেলি ইয়াত পৰিলেগৈ বাকী টেকেলিত ভৰাবলৈ এইবোৰ চব বস্তু ৰেডি কৰি থোৱাই আছিলে আমাৰ এয়া দেখিছে মাংস ধুনীয়াকৈ আৰু এইফালে আদা নহৰু পিঁয়াজ আলু আৰু এইটোৰ লগতে আপোনাৰ যিটো মানে বিলাহী পিচি থোৱা আছিলে এইটো ৰেডি কৰি থোৱা আছিলে কিন্তু আমাৰ টেকেলিত বনোৱা আপোনাৰ নহ'লে এয়া দেখিছেনে আপোনালোকে এইটো লাষ্টত গৈ মানে কেৰাহীত বনাবলগীয়া হ'ব এইফালে টেকেলি উফৰি তাত পৰি আছেগৈ কেৰাহীত এতিয়া কেৰাহীত বনাবলৈ আপোনাৰ মিঠাতেল দিছে আৰু এয়া ধুনীয়াকৈ ৰেডি হৈ আছে কেৰাহীতে বনাব উপায় নাই
মানে আমি খাবলৈ ধুনীয়া হ'ব বুলি কৈছে মই নাজানো তাই বনাব মানে আমি টেষ্ট কৰিম মানে আমাৰ কি হ'ল আমি আপোনাৰ টেকেলিটোৱে কেনেকে বনাই মানে নাজানো টেকেলিত মাংস গতিকে আমি অকমান টেকেলিটো ভাল নাছিলে সস্তীয়া আছিলে আপোনাৰ দৈনা টেকেলিহে আছিলে আৰু সেইটোকে মাটি চাটি লেপি কৰি বনাব পাৰিম বুলি ভাবিছিলো কিন্তু নহ'লে সেয়া টেকেলি গৈ পেলাই তাত পৰি আছেগে গতিকে আপোনালোকে যদি কোনোবাই এনেকে টেকেলিত মাংস বনাইছে জনাবচোন কেনেকে বনাই কমেণ্ট ছেকশ্যনত যদি পাৰে আৰু বাকী এতিয়া তাই মাংসটো বনাই লওক তাৰপিছত আপোনালোকক টেষ্ট কৰি পিনি জনাই আছো কেনেকুৱা হয় আৰু এতিয়া ফাৰ্ষ্টতে পিঁয়াজটো দি ল'লি ন পিঁয়াজ দিলোঁ তাৰপিছত আদা নহৰু পেষ্ট দিলোঁ তাৰপিছত পিঁয়াজো দিয়া আছিলে যেনিবা সেইটো পেষ্টটো আমাৰ পিঁয়াজ দিয়া আছিলে কিন্তু এতিয়া আমি নতুনকৈ আকৌ আপোনাৰ তেলত পিঁয়াজটো দি দিলোঁ পিঁয়াজ দি আদা নহৰু দি দিলোঁ তাৰপিছত কি দিলোঁ আদা নহৰু এয়া শুকান জলকীয়া তেজপাত সকলো দিব আৰু মাংসটো এইটো আৰু মাংস এয়া আৰু হেৰি আছিলে ইলাচি আৰু হেৰি আছিলে ক'ত আছিলে আৰু দালচেনি এই টেবুলখনতে আছিলে আৰু ইলাচি দালচেনি আনি থোৱা আছে গতিকে মই সেইটো দি দিওঁ আপোনাৰ ধুনীয়াকৈ পিচি পিনি দি দিব তাই পিচিলি এইটো আপোনাৰ পিচি পিনি মানে এইটো ভৰাই থোৱা আছে এইটো দি দিব দি দিবি টেকেলি মাংস গৈ পিনি মানে কেৰাহী মাংস হ'লগৈ আৰু হ'ব টেষ্টটো অকণমান বেলেগ হ'ব চাগে আমাৰ মানে আপোনাৰ টেকেলিটো জুইত দিওঁতে ফুটি গ'ল ভালেই হ'ল যদি আমি মাংসটো ভৰাই পিনি চাগে দি দিলোহেঁতেন তেতিয়া ফুটি যোৱাহেঁতেন মাংস ঠানি হ'লহেঁতেন খাবলৈও নাপালোহেঁতেন এনেই নষ্ট হ'লহেঁতেন মানে এতিয়া বাৰু ভালেই হ'ল আপোনাৰ মাংসটো বনাব পৰা হ'ব A few moments later. এতিয়া মাংস বনাই আছে আৰু ইয়াত মই ধুনীয়াকৈ আপোনাৰ ৰুটি বনাই আছোঁ এয়া মাংস হৈছে নে কি মাংসটো কেনেকুৱা হৈছে দেখাই দিছোঁ আপোনালোকক আমাৰ মাংস হ'লেই আৰু কালাৰটো ইমান ৰঙা যে ধুনীয়া হৈছে কিবা দিলি নে কেলে কি দিম বাৰু ৰেড চিলি দিলোঁ বিলাহী দিলোঁ অঁ কালাৰটো বহুত বেছি ধুনীয়া হৈছে আপোনাৰ মাংস কালাৰটো মানে বহুত ধুনীয়া হৈছে পূৰা ৰঙা হৈছে এয়া জ্বলা দিলোঁ পানী লাগি আছে মানে জ্বলা বেছি দিলে ভাল হ'ব আৰু টেকেলি ফাটি থাকিলে সেইটো টেকেলি ফুটি থাকিলে টেকেলিৰ পৰা গৈ পিনি মানে কেৰাহীত হ'লগৈ একদম ৰেষ্টুৰেণ্টত বনোৱা कौन है ये लोग? A few moments later. মাংস ধুনীয়াকৈ বনাই কৰি হৈ গ'ল কিন্তু আপোনাৰ খাবলৈ দিয়া আগতে ধুনীয়াকৈ ফটোহে মাৰি লৈছে এয়া মাংস দেখাত টেষ্টি হ'ব যেনেই লাগিছে তই খালি নে কেনেকুৱা ভাল বাবুক ক'ত বাবুৱে বাবু খালি নহয় কেনেকুৱা লাগিলে হে তই বেয়া দেখিয়ে বেছিকৈ খালি খাই মেলি মানুহে বদনাম নেগায় এয়া আপোনাৰ আমাৰ মাংস ৰেডি হৈ গ'ল এতিয়া আমি ৰুটিৰ লগত ধুনীয়াকৈ খামগৈ আৰু এইফালে আমাৰ থালখন ধুনীয়াকৈ সজাই হৈ গ'ল এয়া মাংস আৰু এয়া মায়ে বনাইছিলে আপোনাৰ কি আলু গুটিয়ে স্কচ নহয় নেকি অঁ আলু গুটিয়ে স্কচে বুলি কৈছে আৰু এইফালে দালি এয়া হৈছে ৰুটি আৰু এয়া পিঁয়াজ এতিয়া এয়া ধুনীয়াকৈ আমি খামগৈ খাই বিয়াত মস্তি চাবি আকৌ লাগি ধৰিব দাঁত চাত নাই মানে আমি বটিক টেষ্ট কৰিবলৈ দিছোঁ কেনেকুৱা লাগিছে মস্তি লাগিছে নে আৰু আইতাই এইফালে টেষ্ট কৰি আছে আৰু ময়ো যাওঁ খাই কৰি লওঁগৈ আৰু এতিয়া আইতাই খাই পিনি টেষ্টটো আপোনাৰ জনালে মানে জ্বলা অলপ বেছি হৈছে বুলি ক'লে আৰু আমিও এয়া লৈ লৈছোঁ কেনেকুৱা মইতো খাবলৈ নিজে বনাইছোঁ ভালেই পাম তাই ভালেই পাব মানে হ'লেও মানে আপোনাৰ খাবলৈ ভাল হৈছে বস্তুটো বেয়া হোৱা নাই আপোনাৰ জ্বলাটো অকণমান হৈছে যিহেতু পানী লাগি আছে জ্বলা অকণমান দৰকাৰ হৈয়ে আছিলে গতিকে খাবলৈ ভালেই লাগিছে আৰু ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ সেইফালে মায়ে খাই আছে আৰু চাই আছে মায়ে মানে মাংস নাখায় গতিকে তেওঁক টেষ্টটো কেনেকুৱা হৈছে নুসুধোঁ আৰু বাকী ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ ভিডিঅ'টো আজি ইমানতে সমাপ্ত কৰিছোঁ যদি আপোনালোকে ভিডিঅ' চাই ভাল লাগে তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আজি দেখিছোঁ বাই বাই